তাৰ সকললৈকে আজি মই দুপৰীয়া ৰান্ধিবলৈ লৈছোঁ বুটৰ দালি বুটৰ দালি দিবলৈ ল'ম আপোনাৰ শুকান জলকীয়া দুটা ফুৰণ মাৰিম আৰু নৰসিংহ পাতেৰে ফুৰ যেতিয়া দাইল দালিখিনি উতলিবলৈ আৰম্ভ কৰিব তেতিয়া অকণমান এনেকৈ নৰসিংহৰ পাত কেইখিলামান দি দিলে খাবলৈ বহুত সোৱাদ লগা হয় আৰু লগতে মই ৰান্ধিবলৈ লৈছোঁ পোলাও আজি যিহেতু মানুহজন ঘৰত নাই ল'ৰা ছোৱালী হ'লে পোলাও অকণ খাওঁ বুলি কোৱাত পোলাও ৰান্ধিবলৈ লৈছোঁ পোলাও দিবলৈ লৈছোঁ সকলোৱে জানে তথাপি দেখাই দিছোঁ বিন কাটি লৈছোঁ সৰু সৰুকৈ গাজৰ কাটি লৈছোঁ লগতে মটৰ গুচাই লৈছোঁ আৰু কেই কেইখিলামান তেজপাত আৰু লগতে ইলাচী গুড়া আৰু চেনি নিমখ অকণমান লাগে সেইখিনি সকলোৱে জানে লগতে এইটো গৰু ঘিউ মই এতিয়া কেনেদৰে ৰান্ধিব লৈছোঁ আপোনালোকে সকলোৱে চাই থাকক কেৰাহীত তেলখিনি গৰম হ'বলৈ আৰম্ভ কৰিছে গতিকে মই পনিৰ কেইটা অকণমান নিমখ হালধি হ'ম এনেকৈ তেলত প্ৰথমতে ফ্ৰাই কৰি ল'ম সকলোৱে এনেদৰে বনায় দেখাব লগা বিশেষ একো নাই তথাপিতো মনটো ভাল লাগিলে এনেকৈ দেখালে বা ৰান্ধি ৰান্ধি সবকে খোৱাবলৈ পালে ভাল লাগে কণীখিনি ফ্ৰাই কৰা তেলত যিখিনি তেল ৰৈ গ'ল তাতে মই এনেদৰে আন্দাজমতে নিমখ আন্দাজমতে হালধি লগতে অকণমান মিট মছলা আৰু ৰেডফুলি অকণমান দি দিছোঁ দি এইখিনি লৰাই তাতে কুটি ৰখা কেপচিকামখিনি এনেদৰে আৰু বিলাহীখিনি এনেদৰে দি দিব আলু কণী কেপচিকামখিনি ফ্ৰাই হৈ গৈছে এতিয়া মই অকণমান উতলাই থোৱা পানী কম পৰিমাণে দি দিম গোটৰ দানি হৈ গ'ল বেছি হ'লেও ভাল নালাগে এতিয়া মই ঢাকোন মাৰি দিম চাওকচোন কেনেদৰে কণী আলু কেপচিকামখিনি হৈছে উতলিছে দেখাত চাগে ভালেই লাগিছে দেখিবলৈ ভাল লাগিছে খাবলৈও নিশ্চয় ভালেই হ'ব এতিয়া আহক মই পোলাওটো ৰান্ধিবলৈ লওঁ কুকাৰটো গৰম হ'বলৈ আৰম্ভ কৰিছে মই তাতে দি দিছোঁ ৰিফাইন তেল তাতে দি দিছোঁ গৰম হৈ থকা ৰিফাইনখিনিত মই তেজপাতকেইটা তেজপাতকেইটা হোৱাৰ পিছতে মই দিছোঁ ইয়াৰ জাগত ধুনীয়াকৈ কুটি ধুই মেলি লৈছিলোঁ আগতে তাৰপিছত দিছোঁ এইখিনি দিম শেষত দিছোঁ মটৰখিনি ইয়াতে আগতে তিয়াই দিছোঁ বাচমতি চাউলকেইটা ইয়াতে মই লাহেকৈ দি অকণমান গৰুখিনি দি ইলাচি দি অলপ হ'বলৈ দিম তাৰপাছতে নমাই দিম শেষলৈকে ভিডিঅ'টো চাব এইখিনি ভজা ভজা হৈছে এতিয়া এইখিনি ভজা হোৱাতে মই বাচমতী চাউলকেইটা এনেদৰে দি দিছোঁ আজিকালি ল'ৰা ছোৱালী জানিছেই যিকোনো বস্তু খাবলৈ বিচাৰে সেইকাৰণে এনেদৰে আজি বনাইছোঁ এয়া মই এনেকৈ গৰু ঘিখিনি অলপ জোখমতে দিয়া হৈছে গৰু ঘিখিনি দি অলপ লাৰি চাৰি লৈ অকণমান গৰম কৰি থোৱা পানী ইয়াতে কম পৰিমাণে দিব লাগে যিহেতু বস্তুটো তিৱাই থোৱাই থাকে এনেকৈ অকণমান পানী দি ঢাকোন লগাই দিম ইলাচীকেইটা দি মোৰ পোলাও ৰেডি হৈ যাব শেষলৈকে খাব হৈ গ'ল মোৰ পোলাও লগতে কণী আলুৰ দম আৰু বুটৰ দালি এনেদৰে আপোনালোকেও কেতিয়াবা খাব খাই ভাল পাব চাগে নিশ্চয় ধন্যবাদ